কেনেকুৱা হ'ব লাগে, শিক্ষাৰ স্ৰোত কেনেকুৱা হ'ব লাগে, শিক্ষাই আমাক কি তত্ত্বৰ কথা কয়, সেই সমস্ত কথা ইয়াত সোমাই আছে। আমি এতিয়ালৈকে গ্ৰন্থখন যদিও পঢ়া নাই, কিন্তু অনুভৱ কৰিছোঁ তৰাং খনিকৰ দেৱৰ যি ব্যক্তিত্বক কেন্দ্ৰ কৰি এই গ্ৰন্থ লিখা হৈছে, কেৱল এজন ব্যক্তিকেই গ্ৰন্থ সীমাবদ্ধ হৈ থকা নাই। তেখেতৰ ওৰে জীৱনৰ কথা যেতিয়া লিখা হৈছে, সাহিত্যৰ কথা ইয়াত সন্নিৱিষ্ট হ'বই লাগিব, সংস্কৃতিৰ কথা সন্নিৱিষ্ট হ'বই লাগিব, শিক্ষাৰ কথা সন্নিৱিষ্ট হ'বই লাগিব। আমি আশা কৰিছোঁ তেনে তথ্যৰে এই গ্ৰন্থ সমৃদ্ধ হৈ উঠিছে। নেকি মই গমেই নাপাওঁ, এনেকুৱা কথা হ'ব নালাগে। আৰু আগৰসকলক সেই উগ্ৰপন্থী সংগঠনে মোকলাই দিয়াৰ কাৰণে আমি বহুত ধন্যবাদ জনাইছোঁ, ভাল কাম কৰিছে। কাৰণ কিমান মানে দুৰ্বিষহ যাতনা হয় পৰিয়ালৰ লোকে জানে, সমাজে জানে, সেইটোত ইমান ভাল কাম কৰিলে। গতিকে তেখেতসকলে আজি যদি কিবা কাৰণত নিছে বা আন সংগঠনে নিছে, তেখেতসকলক এৰি দিব লাগে। কাৰণ তেখেতসকলক যি কাৰণতে নিনিয়ক, তেওঁলোক ব্যক্তি হিচাপে কোনো দোষী নহয়। কোনোবা অনুষ্ঠানৰ ওপৰত তেওঁলোকৰ কিবা ক'বলগীয়া আছে, তেওঁলোকৰ ওপৰত তেনেকুৱা ব্যৱস্থা গ্ৰহণ কৰক বা কিবা আলোচনা কৰক, কিন্তু এনেকৈ ব্যক্তি বিশেষে নি এইটো নকৰিলে ভাল। কাৰণ এইটো এটা বৰ দুৰ্বিষহ যাতনা হয় আৰু যাতনা পোৱাসকলে অনুভৱ কৰিব পাৰে।